নমস্কাৰ মই লক্ষী বৰা মোৰ চেনেলৰ অন্য এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ আজি ওলাই কৰিয়ে ভিডিঅ'টো আৰম্ভ কৰিছোঁ আজি আমি যাবলৈ ওলাইছোঁ গুটি মানুহ পলিঅ' খোৱাবলৈ এতিয়া আমি যাওঁ গুটি মানুহ পলিঅ' খোৱাবলৈ তাৰপিছত আকৌ আমি সুধি খাবলৈ বুলি যাম ভিডিঅ'টো ধুনীয়াকৈ আপোনালোকে চাই যাব কি হ'ল কৈছে এতিয়া আমি পলিঅ' খুৱাই লওঁগৈ আমি এতিয়া পালোহি পলিঅ' খুৱাই লওঁগৈ কেইখনো বুকুনি গৈ আহিছে আমি এতিয়া পলিঅ' খুৱাই লওঁ এতিয়া আমি গুৰুলে চাৰ্ট চাই আছোঁ দেই এতিয়া আমি এয়া কাপোৰ চাবলৈ বুলি সোমালোঁ গুৰুলে চাৰ্ট চাই আছোঁ এইজনী আমাৰ গুটি মানুহ পলিঅ' খাই আহি এতিয়া শুই আছেহি আকৌ এতিয়া আমি যাওঁ এনাই ঘৰলৈ সুধি খাবলৈ হয় নাই ব'লা এতিয়া এনাই ঘৰলৈ যাওঁ সুধি খাবলৈ শুই থাকা ধুন ধুন চোলা পিন্ধি ল'লে হয় নাই গুটি মানে আমাৰ ধুন ধুন চোলা পিন্ধি ল'লে সেইটো সেইজনী একদম ধুন ধুন চোলা পিন্ধি ল'লা হয় নাই এইফালে আহিছে আমাৰ বন্ধনীকে প্ৰথম তুলি দিছোঁ কৈছোঁ সেইজনী নবগা তুলিছোঁ অঁ এইফালে আইতাক আলহী টোপোলা আলহী টোপোলা তাৰপিছত এইফালে তাৰপৰা এইজনী মামীয়েক অঁ এই খুৰীয়েক আমাৰ গুটি মামীয়েক এজনী আপায়েক এজনী আপায়েক এইফালে হৈ আছে খানাৰ আয়োজন আলহী অকণমান তুলিছো দেই এইফালে কৈ দিবি দেই আলহী এয়া আলহী এজনী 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 দেখাইছো তহঁতক দেই
এইজনী আমাৰ মামীও আহিছে ৰে খাৰি সমান ভিডিও এইফালে মহা আৰু এইজনী আমাৰ হেৰি শুয়েক এয়া আলহীকেইজনী আমাৰ আহি পাইছেহি এয়া আৰু এইজনীও আলহী দেখাইছোঁ আপোনাক যে এটা বেলেগ ধুনীয়া লিখিছে এই ডোখৰ প্ৰসাদ খাইছে মোৰ প্ৰসাদ ইয়াত ভৰাইহে লৈছো পাই ল'ৰাজনী প্ৰসাদ আহি দিব আহা নবক দুভাগ দে এইফালে এজনী মাহী এইকেইজনী আমি এতিয়া প্ৰসাদ খাইছো প্ৰসাদ খালি জিলত ভৰাই পিনি খাইছো মিঠৈ মিঠৈটো দেখা দি নাই ভকতে ভাত খাই আছে দেখাই দিছো অকণমান এইফালে এয়া ভকতে এইফালে ভাত হ'ল সৰিয়হ মাছ বিলাহী আৰু এয়া ফেচিন ভাজি আৰু কি কি আছে এইবোৰ খোৱাটা দেখাম আৰু এতিয়া সময় নহয় যাওঁ এইবোৰ বিলনীয়াবোৰ আৰু এইবোৰ বিলনীয়া বিলনীয়া পৰা মানে খাই দিছো অকণমান বিলনীয়াবোৰ দেখাই দিছো কৈছো আমাৰ অকণমান এইবিলাক মাছ দিয়া মানুহ তহঁতক দেখাই দিছো আৰু অকণমান মাছ দিয়া মানুহকেইটা মাছ দিয়া মানুহকেইটা দেখাইছো টোপনি দেখাই নাই টোপনি টোপনি এজনী খানা খালি আমি ভাত খাইছা এইকেইটা আমাৰ গুডু এইটো কি আছিলে নামটো সেই শুনি আকৌ ভীম নেপোলিয়ন এইফালে মামীহঁতকো দেখাইছো দেই গৰম লাহে লাহে খোৱা আকৌ এতিয়া আমি পুৰা এয়া ফটো মাৰিবলৈ আহিলোঁ আৰু সেইকেইজনে ৰীল বনালে এইফালে আমি এয়া এতিয়া ৰীলচ অ কি ভিডিঅ' বনালে সিহঁতি আৰু আমি ফটো মাৰিবলৈ বুলি আহিলোঁ ফটো মাৰিবলৈ ৰ আমি অকণমান ঘূৰিলোঁ এজনী কি মই নেখাওঁ এতিয়া ভাত খামগে বহি থাক খাই আছে পুৰা তেল তেল আপুনি লগত এইটো ল'ৰা হ'বলে ল'ৰা অঁ কান্দিছে ও কান্দুৰি অঁ দেও মাকজনী ৰ মই এইফালে যাওঁ ওলাইছে আলহী টেম্পুত উঠি আছিলে আকৌ ওলাই থাকে সেইবোৰ সেইফালে দেই আমি ওলাই লৈছো অকণমান দি খাবলৈ আহি হে এইখন ফটোখন মাৰি লৈছো পাই জ্বলিছে নাই লাইক দি দিছো।
Koda. On team hek. Hey, do it. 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 Ghole naam ghor mai bani aam ge. Aao ye toh niya zani. Ye bhi le ta khai di su. Na safa safa di se. Kitiya bhai poor and out. Ye bhi le manu ho. Le goi thak goi tia mi. Toh apu ye addiction ho. Ye bhi le hoodi ho ba bye bye. Oh loadu ke bhanu khali dimbi.